আজিলৈ সন্ধান নাই গুৱাহাটীৰ ইনোভা কাণ্ডৰ মূল অভিযুক্ত কিশোৰীক যৌন নিৰ্যাতনৰ অভিযুক্ত ইনামুল আলী আজিও পলাতক ছদিন ধৰি সন্ধান নাই চলন্ত বাহনত ঘটুৱা কুকৰ্মৰ নায়ক ইনামুলৰ দিছপুৰ আৰু ভগদত্তপুৰ আৰক্ষীৰ চকুত ধুলি দি আজি পৰ্যন্ত পলাতক এইটো দুৰ্ধৰ্ষ অভিযুক্ত ইনামুল আলী হোলিৰ দিনা গুৱাহাটী মহানগৰীত চলন্ত ইনোভাত 13 বছৰীয়া কিশোৰীক যৌন নিৰ্যাতন চলায় এতিয়াও জালত পৰা নাই ইনামুল এই দুই গাড়ী চালক ৰাজু আলী আৰু মণ্ডল আলীৰ সহযোগত কুকৰ্ম সংগঠিত কৰা ইনামুলক এতিয়া পাহৰি পেলাইছে আৰক্ষী কোট আত্মগোপন কৰিছে অভিযুক্ত ইনামুল আলীয়ে কিয় 6 দিন ধৰি ইনামুলক বিচাৰি উলিয়াব পৰা নাই আৰক্ষী তদন্তকাৰী আৰক্ষীৰ দুৰ্বলতা আৰু অমনোযোগিতাৰ বাবে এতিয়াও মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে ইনামুলে এইখন ইনোভা বাহনতে হোলিৰ দিনা গুৱাহাটী ফুৰুৱা এডল কিশোৰীৰ ভিতৰৰ একৰাকিক যৌন অত্যাচাৰ চলাইছিল অভিযুক্তটোৱে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে জেললৈ পঠিয়াইছে দুই অভিযুক্ত পিছে এতিয়াও জালত পৰা নাই জঘন্য কাণ্ডৰ এইটো মাষ্টাৰমাইণ্ড ইনামুল আলীক ধৰিবলৈ আৰু কিমান সময় লাগিব আৰক্ষীক সাংসলকৰ ঘটনাৰ এতিয়াও ন্যায় বিচাৰি ভুক্তভোগী পৰিয়ালে উত্থাপন কৰিছে প্ৰশ্ন ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট